আমি সংগঠন বিস্তাৰ কৰাৰ উদ্দেশ্য লৈও আহিছোঁ কিন্তু তাৰ লগত আমাৰ গাঁও পঞ্চায়ত নিৰ্বাচনক লৈ আমি যথেষ্ট তৎপৰ আমি প্ৰথমবাৰৰ কাৰণে এটা সুযোগ পাইছোঁ আম আদমী পাৰ্টীৰ প্ৰত্যেকটা চুকে কোণে তাৰ দলটো প্ৰচাৰ কৰিব পাৰিম যদিহে আমি ভাল ধৰণে আম আদমী পাৰ্টী গাঁও পঞ্চায়তৰ নিৰ্বাচনত আমি উত্তীৰ্ণ অৱতীৰ্ণ হ'ব পাৰোঁ সেয়া উদ্দেশ্য লৈ আমি ইয়াত উপস্থিত আছোঁ আমি কি ধৰণে পঞ্চায়তত কেণ্ডিডেট দিব পাৰোঁ এয়া আলোচনা আমি ইয়াত আমাৰ দলৰ যিসকল ভলেণ্টিয়াৰ্চ আছে তেওঁলোকৰ লগত কথা বতৰা আলোচনা হৈছে আৰু আমি আশাবাদী যে হাইলাকান্দি ডিষ্ট্ৰিকত আমি মোটামুটি গোটেইকেইটা জেড পি চি আৰু কাউঞ্চিলৰ কেণ্ডিডেট আমি দিব পাৰিম পাৰ্টীয়ে হয় নিশ্চয় আমি আমাৰ কোনো এলায়েঞ্চ নাই গাঁও পঞ্চায়তৰ ইলেকশ্যনক লৈ আমাৰ কোনো এলায়েঞ্চ নাই এয়া স্পষ্ট আছে আৰু কেণ্ডিডেট আমি প্ৰত্যেকটা ৱাৰ্ডত প্ৰত্যেকটা ৱাৰ্ড প্ৰত্যেকটা কাউঞ্চিলাৰ আৰু প্ৰত্যেকটা জেড পি চিত যদি কেণ্ডিডেট যোগ্য কেণ্ডিডেট পাওঁ আমি কেণ্ডিডেট এইবাৰ আম আদমী পাৰ্টীৰ বেনাৰত ফিল্ডত নমাম চাওক আমি বাৰাক ভেলী পাঁচদিনীয়া টুৰ প্ৰগ্ৰেম লৈ আহিছোঁ আহি থাকোঁতে যোনদিনাখন আমি গুৱাহাটীৰ পৰা ওলালোঁ তেৰ ঘণ্টা লাগি গ'ল আমাৰ ইয়াত আহি পাওঁতে তেৰ ঘণ্টা ৰাস্তাৰ যিটো অৱস্থা এটা চাইডে ৰাস্তা বন্ধ কৰি থৈছে সম্পূৰ্ণ কোনো যাতায়াত নাই আৰু আনটো যিটো আছে তেৰ ঘণ্টা লাগিছে আমাক যাতে এইবোৰ কথা আমি চৰ্চাত নানো সেইকাৰণে ক'ৰবাত গৌ মাংসৰ কথা উল্লেখ কৰি আছে ক'ৰবাত অন্য কিবা ইছ্যু ক'ৰবাতে নাম পৰিৱৰ্তন কৰি দিছে এইবোৰ কাৰণ কি যাতে যে ৰাস্তা পদূলি বনাব পৰা নাই চাৰিওপিনে গোটেই অসমত দুৰ্নীতি হৈ আছে পৰিয়ালকেন্দ্ৰিক ৰাজনীতি আৰম্ভ হৈছে পৰিয়ালৰ কেনেকৈ কোনে কিমান ধনী হ'ব পাৰে সেইবোৰ কম্পিটিশ্যন লাগি গৈছে এইবোৰ কথা যাতে মিডিয়াত চৰ্চাত নাহে তাৰ কাৰণে এইবোৰ কৰি আছে গতিকে মোৰ আপোনালোকলৈ অনুৰোধ থাকিল যে তেওঁলোকে বিতৰ্কৰ সৃষ্টি কৰিবলৈ চেষ্টা কৰক কিন্তু ৰাইজক আমি সজাগ কৰাটো সিমানেই প্ৰয়োজন আছে চাৰিওপোনে যে অসমত উন্নয়ন হোৱা নাই দুৰ্নীতি চলি আছে আৰু এনেকুৱা এটা ৰাজনীতি যিটো কেৱল ৰাজনীতি ধৰ্মৰ ওপৰতে ভিত্তি হৈ আনিছে নিচিনাকৈ দেখুৱাই আছে ইয়াৰ পৰা আমি উঠি আহিব লাগে উন্নয়নৰ ৰাজনীতিটোক চৰ্চাত আনিব দিব লাগে অন্যথা কি হ'ব আমি আৰু কেইবাবছৰ পিছুৱাই যাম অসমৰ এনেই আমাৰ বহুত পটেঞ্চিয়েল আছে কিন্তু আমি আগবাঢ়িব পৰা নাই কিয় কাৰণ আমাৰ উন্নয়ন হ'বলৈ আমাৰ কোনো সুযোগ ৰখা নাই সেইকাৰণে যাতে উন্নয়নটো এটা ৰাজনীতিৰ এজেণ্ডা হওক তাৰ কাৰণে আপোনালোকলৈ অনুৰোধ থাকিল যাতে যে এই ধৰণৰ চৰ্চা যেতিয়া আহিব আপোনালোকে ক'ত ৰাস্তা পদূলি নবনিলে সেই চৰ্চাটোও কৰক এই পাঁচটা উপ নিৰ্বাচন হৈ যোৱাৰ পিছত যেতিয়া কংগ্ৰেছে বেয়াকৈ মুখ ঠেকেচা খালে তেতিয়া ভূপেন বৰা ডাঙৰীয়াই মিডিয়াৰ আগত কৈছিল যে যিমান বিৰোধী দলৰ লিডাৰ আছে চবৰ ঘৰে ঘৰে চোতালে চোতালে মই যাম গোটেই অসমত দুই লাখ আম আদমী পাৰ্টীৰ ভলেণ্টিয়াৰ আছে আমিতো কাৰো চোতালত যোৱা নেদেখিলোঁ তো কেমেৰাৰ আগত লেকচাৰ মাৰিলেতো নহ'ব যদি একতা বিচাৰিছে এইটো মনৰ একতা হ'ব লাগিব কেমেৰাৰ আগৰ একতা হ'লে নহ'ব মনৰ একতা কৰি দেখুৱাওক আমাৰ কেমেৰাৰ আগৰ নহ'লেও আমাৰ চলিব আমি চব তেওঁলোক বিগ ব্ৰাদাৰ হয় তেওঁলোকে যদি চব দলক সঁচাকৈ লগ লৈ চলিবলৈ বিচাৰিছে আৰু চবৰ চোতালত যাব নালাগে অন্তৰৰ পৰা মাতক অন্তৰৰ পৰা একগোট হওক বুলি তেওঁলোকে চেষ্টা এটা কৰক আমি লগ দিম বাৰ বছৰ পুৰণা এটা দল আমি বাৰ বছৰত বহুত যাদু কৰি দিবলৈ আশা কৰা নাই কিন্তু এটা ৰাজনৈতিক ধাৰা সৃষ্টি কৰিব বিচাৰিছোঁ আৰু সেই ধাৰাটো হৈছে যে ইমান দিনে পয়সত্তৰ বছৰ হ'ল দেশ স্বাধীন হোৱা হিন্দু মুছলমান বুলি ৰাজনীতি চলি থাকিলে জাত পাতৰ ৰাজনীতি চলি থাকিলে কোনোবাইতো নক'লে যে ৰাস্তা বনালে মোক ভোট দিয়ক কোনোবাইতো নক'লে স্কুল বনালে মোক ভোট দিয়ক কোনোবাইটো নক'লে মোৰ হস্পিটেলত মই যেতিয়া বিনামূলীয়া দৰৱ দিম তেতিয়া মোক ভোট দিয়ক সেই ৰাজনীতি আমি আৰম্ভ কৰিব লৈছোঁ এতিয়া গতিকে আপোনালোকে লগ দিব লাগিব গতিকে আমি আৰম্ভটো কৰিছোঁ অন্ততঃ পঞ্চায়তত আপুনি চাব প্ৰত্যেকটা ৱাৰ্ডতে আমি কেণ্ডিডেট দিম প্ৰত্যেকটা জিলা পৰিষদ প্ৰত্যেকটা জেড পি চি প্ৰত্যেকটা কাউঞ্চিলাৰ কেণ্ডিডেট দিম আৰু কিছু নভবাকে আপোনালোকে চাব যে কি ধৰণে আম আদমী পাৰ্টি জিকি আহিছে